Hello, Vian. My name is Mini Blog. I am from Sagatam. Today, I am Boston. Hello, I am Marlon. Today, we will call for salam. I am Marlon. Boston. I am here. I am going to call for salam. I am going to call for salam. এতিয়া আমি বইল হ'ব দিম প্রেসার কুকারত কিছু মানে কেছা হাই কিন্তু বইল হলে বেছি ভালে ফলে বইল হোৱা লৈকে মাংখিনি ভালৰে ভাজি ললো তাৰ পিছত বইল হলে আমাৰ ইৰে মানে পছলা তাৰ পিছত এতিয়া এনেকে ভালৰে অলপ পিছি ললো অকমান বেছি মিহি গো পিছানা আৰু পছলাৰ যিখিনি পানী আছে সেইখিনি সাইড কৰি থৈ দিছো এতিয়া মাংখিনি ভজা হোৱাৰ পিছত দি দিছো আমি পিছি থোৱা পছলাখিনি দি ভালৰে মিক্স কৰি লৈছো অলপ টাইম এনেকে ভাজি লৈছো তাৰ পিছত যেতিয়া পছলা পানীখিনি শেষ হৈছে তাৰ পিছত মানে অকমান বটি থোৱা তিল আছিল সেইখিনি দি দিছো এতিয়া আমাৰ ৰেডি পছলা হাবলৈ বহুত টেষ্টি আছে আপোনালোকে ট্ৰাই কৰিব আজি লৈ মানে লগ পাম নেক্সট ভিডিঅ'ত বাই বাই